নমস্কাৰ মই উৎপল গান্ধীৰ হত্যাৰ 75 বছৰ পাৰ হৈ গ'ল বছৰ বছৰ ধৰি আমি গান্ধীৰ প্ৰাসংগিকতা বা অপ্ৰাসংগিকতাক লৈ বিতৰ্ক কৰি আহিছোঁ কিন্তু আমি তেওঁৰ হত্যাৰ অৰ্থ বা উদ্দেশ্য বুজি পোৱাৰ পৰা আঁতৰি আহিছোঁ এই হত্যাকাণ্ডত কি আছে যাৰ বাবে আমি থমকি ৰৈ তাৰ ওপৰত চিন্তা কৰিব নোৱাৰোঁ গান্ধীৰ হত্যাকাণ্ড যে এটা দীঘলীয়া প্ৰক্ৰিয়াৰ চূড়ান্ত পৰিণতি আছিল তাক আমি বিশ্বাস কৰাৰ পৰা আঁতৰি আহিছোঁ নেকি গান্ধীৰ হত্যাৰ পাছত 1948 চনৰ 2 ফেব্ৰুৱাৰীত সংবিধান সভাৰ বৈঠকত গান্ধীৰ গুৰুত্ব আৰু মহত্বৰ প্ৰশংসা হোৱাটো আচৰিত কথা নহয় কিন্তু এই হত্যাকাণ্ডৰ কাৰণ বুজিবলৈ সময় উলিওৱাটো সেই সময়ত প্ৰয়োজনীয় বুলি বিবেচিত হোৱা নাছিল এই বৈঠকত দিয়া নেহৰুৰ বক্তব্যও কোনেও অনুধাৱন কৰিবলৈ চেষ্টা নকৰিলে নতুবা চৰ্দাৰ বল্লভভাই পেটেলৰ মন্তব্যও কোনেও নুশুনিলে গল্পকাৰ পাৰ্ল এছ বাকে কৈছিল যে তেওঁ ঠিকেই কৈছিল তেওঁ সঠিক কথা জানিছিল আমি সকলোৱে জানিছিলোঁ যে তেওঁৰ কথা ঠিকেই আছে তেওঁ হত্যা কৰা ব্যক্তিগৰাকীয়েও জানিছিল যে তেওঁৰ কথা ঠিকেই আছে অহিংসাত বিশ্বাস কৰা গান্ধীৰ দৰে এগৰাকী ব্যক্তি হিংসাৰ বাবে মৃত্যুবৰণ কৰিব পাৰে বুলি বহু লোকে আশ্চৰ্য প্ৰকাশ কৰিছিল কিন্তু এয়া ইমানো আচৰিত কথা নাছিল কিয়নো গান্ধীয়ে সংগ্ৰাম কৰিছিল হিংসাৰ প্ৰতিৰোধৰ বিৰুদ্ধে তেওঁৰ সংগ্ৰাম আছিল হিংসাৰ সৈতে পাৰ্ল বাকে লিখিছে গান্ধীৰ সমগ্ৰ জীৱন আছিল সকলো ধৰণৰ হিংসাৰ বিৰুদ্ধে অবিৰত প্ৰতিৰোধ যিসকলে হিংসা কৰে তেওঁলোক দুৰ্বল এটা স্তৰত আনকি কাপুৰুষ হিংসাক ন্যায্যতা প্ৰদান কৰিবলৈ মিছা কথাৰ আশ্ৰয় ল'ব লগা হয় আৰু ইয়াক প্ৰায়ে ষড়যন্ত্ৰৰ সৈতে জড়িত কৰা হয় হিংসা ন্যায্য হ'লে নাজীয়ে ইহুদীৰ বিৰুদ্ধে কৰা হিংসাৰ সকলো প্ৰমাণ ধ্বংস কৰিবলৈ চেষ্টা নকৰিলেহেঁতেন গান্ধীক হত্যাৰ পাছত নাথুৰাম গডছে নিজৰ পৰিচয় লুকুৱাবলৈ কৰা ব্যৰ্থ প্ৰচেষ্টাৰ পাছত তেওঁ উপলব্ধি কৰিছিল যে তেওঁৰ বাবে আইনৰ পৰা পলায়ন কৰাটো অসম্ভৱ তেওঁ শ্বহীদ হোৱাৰ পোছাক পিন্ধিবলৈ সিদ্ধান্ত লয় গান্ধীক হত্যা কৰাৰ ষড়যন্ত্ৰৰ নেতৃত্ব দিয়াৰ অভিযোগত নাম আহিছিল বিনায়ক দামোদৰ সাভাৰকাৰৰো আইনৰ কবলৰ পৰা সাভাৰকাৰ পলায়ন কৰাটো সম্ভৱ হ'ল কিয়নো আৰক্ষীয়ে পৰিস্থিতিগত প্ৰমাণৰ বাহিৰে আন কোনো প্ৰমাণ দাখিল কৰিব নোৱাৰিলে তাৰ পাছত সংবিধান সভাত নেহৰুৱে কয় এয়া ট্ৰেজেডি এয়া এজন পাগলৰ অকলশৰীয়া কাৰ্য নহয় বৰঞ্চ যোৱা কেইবছৰ ধৰি এই দেশত যি হিংসা আৰু ঘৃণাৰ পৰিৱেশৰ সৃষ্টি হৈছে তাৰ ফল এই পৰিৱেশে আমাৰ চাৰিওফাল আগুৰি ধৰিছে গান্ধীয়ে আমাৰ সন্মুখত যি উদ্দেশ্য ৰাখিছে আমি যদি সেই উদ্দেশ্যত উপনীত হ'ব বিচাৰোঁ তেন্তে আমি এই পৰিৱেশৰ সন্মুখীন হ'ব লাগিব আৰু ঘৃণা আৰু হিংসাৰ বিৰুদ্ধে যুঁজিব লাগিব অশুভ শক্তিবোৰক উভালি পেলাব লাগিব চৰ্দাৰ পেটেলেও একে কথাই কৈছিল তেওঁ হত্যা কৰা পাগলজনৰ ভুল আছিল যদি তেওঁ ভাবিছিল যে তেনে কৰিলে গান্ধীৰ মহান লক্ষ্যক ধ্বংস কৰিব পাৰিব হয়তো ভগৱানে গান্ধীৰ মৃত্যুৰ জৰিয়তেহে নিজৰ মিছন পূৰণ কৰিব বিচাৰিছিল এটা নতুন স্বাধীন জাতিসত্তা গঠনৰ বাবে সকলো ধৰণৰ অসমতা আৰু অস্পৃশ্যতাৰ বিৰুদ্ধে প্ৰতিৰোধৰ প্ৰয়োজন অস্পৃশ্যতাৰ বহু ৰূপ আছে বহু স্তৰ আছে এই সকলোবোৰৰ বিৰুদ্ধে তেওঁৰ সক্ৰিয় প্ৰতিৰোধৰ বাবেই গান্ধীৰ বিৰুদ্ধে ঘৃণা বা হিংসাৰ সৃষ্টি হৈছিল একে কাৰণতে 1948 চনৰ 30 জানুৱাৰীত হত্যাৰ পূৰ্বে গান্ধীক কমেও 5 বাৰ আক্ৰমণ কৰা হৈছিল ইয়াৰ পূৰ্বে 1944 আৰু 1946 চনতো গান্ধীক আক্ৰমণ কৰিছিল গডছে গান্ধীৰ বিৰুদ্ধে ঘৃণাৰ কাৰণ আছিল তেওঁৰ প্ৰজাতন্ত্ৰ আৰু ধৰ্মনিৰপেক্ষ ৰাজনীতি ভাৰত এখন ধৰ্মনিৰপেক্ষ প্ৰজাতন্ত্ৰী ৰাষ্ট্ৰ হ'ব লাগে নে নালাগে মূল প্ৰশ্নটো আছিল সেইটোৱে ভাৰতক সংখ্যাগৰিষ্ঠতাবাদী হিন্দু ৰাষ্ট্ৰলৈ ৰূপান্তৰিত হোৱাৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিল গান্ধীয়ে ইয়াৰ বাবে তেওঁক হত্যা কৰা হৈছিল গতিকে এই বিষয়টো যদি কোৱা নহয় বা এই সন্দৰ্ভত আলোচনা কৰা নহয় কেৱল এজন উন্মাদ পাগলে গান্ধীক হত্যা কৰিলে বুলিয়েই যদি ভাবি থকা হয় বা বিষয়টো এৰি দিয়া হয় তেনেহ'লে ভাৰতৰ বাবে গান্ধী হত্যাৰ আজিৰ এই দিনটো অৰ্থাৎ 30 জানুৱাৰীৰ দিনটোৰ গুৰুত্ব বুজি পোৱাটো অসম্ভৱ গান্ধীৰ হত্যাৰ ৰাজনীতিক ভাৰতীয়ই প্ৰতিহত কৰিব লাগিব পাৰ্ল বেকে ভাৰতীয়সকলক আহ্বান জনাই কৈছিল যে সেই ভাৰত নিজকে গান্ধীৰ যোগ্য বুলি প্ৰমাণ কৰিবলৈ সাহস কৰক আমাৰ এই সাহস আছেনে আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক